নমস্কাৰ উত্তৰ নাৰ্চাৰী আন এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম। শীতকাল অহাৰ লগে লগে আমি সকলো নাৰ্চাৰীসমূহে কিছুমান ছিজন ফুল কালেকশ্যন কৰোঁ আৰু এই ছিজন ফুল কালেকশ্যন কৰাৰ লগতে আমি কিছুমান পাৰ্মানেণ্ট ফুলো তাৰ লগত বিক্ৰী কৰিবলৈ আৰম্ভ কৰোঁ। সেই পাৰ্মানেণ্ট ফুলবিলাকৰ ভিতৰত অন্যতম ফুল হৈছে গোলাপ আৰু গোলাপটো সকলো গ্ৰাহকৰে এক নম্বৰ পচন্দৰ ফুল। সেই গোলাপসমূহ আপোনালোকে আমাৰ পৰা কিনি লৈ যায়, তাৰ 4 মাহ 5 মাহমান পিছতে আমাক সকলো গ্ৰাহকে প্ৰায়খিনি গ্ৰাহকে এটা অভিযোগ দিয়ে যে গোলাপসমূহ অলপ বেয়া হৈ যায় বা শুকাই যায়, কিছুমানৰ ক্ষেত্ৰত মৰি যায় আৰু সেই সমস্যাটো কেনেকৈ সমাধান কৰিব পাৰি আমি আপোনালোকক আজি জনাবলৈ বিচাৰিছোঁ। গোলাপ ফুল হৈছে এটি ফুল যিটো শীতকালত বেছিকৈ ফুলিবলৈ আৰম্ভ কৰে আৰু যেতিয়া গৰম কাল হয় তেতিয়া আমাৰ সকলো ফুলতে পানীৰ পৰিমাণটো বাঢ়ি যায় আৰু যেতিয়া পানীৰ পৰিমাণটো বাঢ়ি যায় তেতিয়াহ'লে ফুলসমূহত বিভিন্ন সমস্যাই দেখা দিয়ে। তাৰ ভিতৰত এটা অন্যতম সমস্যা হৈছে ফাংগাছৰ সমস্যা আৰু সেই ফাংগাছৰ সমস্যাটোৰ কাৰণেই 50% গোলাপ পাতবিলাক মৰি যায় বা গোলাপসমূহ মৰিবলৈ আৰম্ভ কৰে। আৰু 2 নম্বৰ সমস্যা হৈছে যে পানী বেছি পালে জেকা লাগে আৰু জেকা লগাৰ ফলত সেই গছজোপাই ছাৰ্ভাইভ কৰিব নোৱাৰে, তাৰ ফলত গছজোপা মৰি যাবলৈ আৰম্ভ কৰে বা পাতবিলাক নোহোৱা হ'বলৈ আৰম্ভ কৰে। আমাৰ নিজৰ ক্ষেত্ৰতো তেনেকুৱা হয়। সেই যেতিয়া শীতকাল শেষ হয়, গৰম কালটো আৰম্ভ হয় বা বৰষুণৰ দিনবিলাক আৰম্ভ হয়, তেতিয়া আচলতে আমি বৰষুণ নপৰাকৈ গোলাপটো অকণমান বেলেগ জেগাত থ'ব লাগে। বৰষুণ নপৰা মানে অৰ্থাৎ ৰ'দ নপৰা কিন্তু নহয়, ৰ'দটো অকণমান আমি মাজে মাজে দি থাকিব লাগিব। ৰ'দৰ অবিহনে গোলাপ ফুলৰ গছবিলাক ছাষ্টেইন কৰিব নোৱাৰে, গতিকে অকণমান ৰ'দ পৰা ঠাইত কিন্তু বৰষুণ নপৰাকৈ কমকৈ পানী পৰা ঠাইত আমি গোলাপসমূহ থৈ দিব লাগে। আৰু ঠিক শীতকাল অহাৰ আগে আগে অৰ্থাৎ আমি জুলাই আগষ্ট এনেকুৱা টাইমত আমি গোলাপজোপা এবাৰ ভালদৰে ওলাই চাব লাগে আৰু তলত যিমান হাবি জংঘল আছে সকলোবিলাক আমি চাফা কৰি দিব লাগে। এই চাফ চিকুণ যেতিয়া কৰা হয় তাৰপিছত আমি কিছু ইয়াতে খাদ্য দিব লাগিব। যিহেতু গৰম কালৰ সময়ত আমি গোলাপত বিশেষ খাদ্য দিয়া নহয়, গতিকে সেই গোলাপজোপাই খাদ্যৰ অভাৱত সি পুনৰ উজ্জীৱিত হ'বলৈ কিছু অসুবিধা পায়। গতিকে আমি খাদ্যৰ ভিতৰত মূলতঃ আমি নাইট্ৰজেনৰ চ'ৰ্চৰ কাৰণে আমি এইটো কেঁচুসাৰটো দিওঁ, কিছুমানে গোবৰ দিয়ে বা বিভিন্ন নাইট্ৰজেনৰ চ'ৰ্চৰ ভিতৰত কেঁচুসাৰ, গোবৰ, কিছুমানে DAP ব্যৱহাৰ কৰে। আমি কিন্তু অৰ্গেনিক হিচাপত আমি কেঁচুসাৰটো বেছিকৈ ব্যৱহাৰ কৰোঁ আৰু এই গছজোপাত আমি কেঁচুসাৰ কিছু পৰিমাণে দিব লাগে। প্ৰায় এনেকুৱা এটা টাবত আমি প্ৰায় 200 গ্ৰামমান কেঁচুসাৰ মিনিমাম ইউজ কৰিব লাগে। তাৰপিছতে অন্যতম এতিয়া গোলাপৰ কাৰণে খাদ্য এইটো হৈছে বনমিল। এই বনমিলটোত থাকে ফচফৰাছ। এই ফচফৰাছৰ কাৰণে এই গছজোপা ফুলিবলৈ আৰম্ভ কৰে আৰু এটা পাতবিলাক বৰ ধুনীয়া চাইনিং আহে। গতিকে বনমিলটো প্ৰধানতঃ গোলাপৰ কাৰণে বেষ্ট কম্প'ষ্ট আমাৰ দৃষ্টিত। গতিকে এই বনমিলটো আপোনালোকে চাব পাৰে। এইটো হৈছে এটা জীৱ জন্তুৰ হাড়ৰ গুড়ি। যিসকলে নতুনকৈ আমাৰ ভিডিঅ'সমূহ চাইছে বা নতুনকৈ এই গাৰ্ডেনিঙৰ কাম কৰিবলৈ আৰম্ভ কৰিছে তেওঁলোকৰ কাৰণে আমি জনাইছোঁ এই বনমিলটো এটি সুন্দৰ উপাদান, যাৰ ফলত গছবিলাকে ফুল আহিবলৈ আৰম্ভ কৰে আৰু আমাৰ নাৰ্চাৰীত যে সুন্দৰকৈ ফুলিবলৈ আৰম্ভ কৰে গছবিলাক, সেই বনমিলৰ কাৰণে আচলতে ফুলিবলৈ আৰম্ভ কৰে। তাৰ লগত আমি আৰু এটা উপাদান দিব পাৰোঁ। এইটো হৈছে বহুত নাৰ্চাৰীত এই বস্তু নাথাকে, এইটো হৈছে হৰ্ণমিল অৰ্থাৎ শিংকুচি বুলিও কয় এইটোৰ নামটো। এইটো কেলকাতা বা এনেকুৱা চহৰবিলাকত এইটো বেছিকৈ কালেকশ্যন হয় আৰু আমাৰ অসমত আচলতে এই বস্তুটোৰ প্ৰডাকশ্যনটো কম হয়। বাংলাদেশ বা আন কিছু কাউণ্ট্ৰিত এই বস্তুটো প্ৰডাকশ্যন হয়, তাৰ পৰা কালেকশ্যন হয় আৰু আমি কেলকাতাৰ পৰা কালেকশ্যন কৰোঁ। আৰু এটা অন্যতম উপাদান এইটো হৈছে নিমখলি। এই নিমখলিটো হৈছে এটা ৰোগ প্ৰতিৰোধকাৰী উপাদান গছৰ কাৰণে আৰু নিমখলিটোত আমি যেতিয়া ব্যৱহাৰ কৰোঁ তাতে গোৰ পচা বা ফাংগাছ কিছুমান এনেকুৱা ধৰণৰ বা পোক পৰুৱাৰ সমস্যাবিলাক খুব কম দেখা যায়। গতিকে আমি অৰ্গেনিক হিচাপত এইখিনি ব্যৱহাৰ কৰিব পাৰোঁ। আৰু আপুনি গছজোপাত আৰু এটা বস্তু ব্যৱহাৰ কৰিব পাৰে, চাৰ্ফ বুলি যিটো ফাংগিচাইড বা যিকোনো ফাংগিচাইড আপুনি অকণমান স্প্ৰে কৰি দিব পাৰে। ফাংগিচাইডৰ তেতিয়া ফাংগাছৰ সমস্যাটো এই গছবিলাকত নহয়। আৰু এই গছজোপা আমি প্ৰায় জুলাই আগষ্ট এনেকুৱা মাহত ঠিক কৰিছিলোঁ আৰু এতিয়া চাব পাৰে আপোনালোকে অকণমান কেমেৰাটো জুম কৰি দিলে চাব পাৰিব। এতিয়া সুন্দৰকৈ এতিয়া ফুল আহিবলৈ আৰম্ভ কৰিছে। সুন্দৰকৈ ফুল আহিছে। এইজোপা হৈছে হাজাৰী ৰ'জ বুলি কয় বা বটম ৰ'জ বুলি কয় আৰু এইজোপা হৈছে নৰ্মেল হাইব্ৰিড ৰ'জ, এয়া বাই কালাৰ হয়। গতিকে আপোনালোকে আমাৰ নাৰ্চাৰীত যেতিয়া আহে আপোনালোকে গোলাপ ফুল এনেকুৱা ফুল দেখা পাব। আৰু আমি ঠিক কিছুদিন পিছতে ঠিক অক্টোবৰ 1 তাৰিখমানৰ পৰা আমাৰ গোলাপসমূহ আমাৰ নাৰ্চাৰীত উপলব্ধ হ'ব। আমি বাহিৰৰ পৰা কালেকশ্যন কৰা হয় গোলাপটো, যিহেতু আমি অসমত গোলাপৰ প্ৰডাকশ্যনটো ইমান হোৱা দেখা নাযায়। গতিকে কেলকাতা বা এনেকুৱা চহৰ কিছুমানত এই গোলাপটো বেছিকৈ প্ৰডাকশ্যন কৰে। আমি সেইবিলাক ঠাইৰ পৰা সকলো নাৰ্চাৰীয়ে কালেকশ্যন কৰোঁ। আৰু গোলাপৰ বিষয়ে যদি কিবা বিশেষ সুধিব লগা থাকে আমাৰ কমেণ্ট বক্সত কমেণ্ট কৰিব আৰু অনুগ্ৰহ কৰি আমাৰ চেনেলটো ফ'ল' কৰি দিব। আৰু যদি আপুনি ইউটিউবত চাই আছে অনুগ্ৰহ কৰি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ। আজিলৈ ইমানেই।